অসম আৰক্ষীৰ হাতত এইবাৰ বন্দুক নহয়। নগাঁও চামগুৰিত চামগুৰি আৰক্ষী চকীৰ আৰক্ষীসকলে হাতত তুলি ল'লে গামোচা। ব্যতিক্ৰমী ৰূপত দেখা গ'ল চামগুৰি আৰক্ষী চকীৰ এইসকল আৰক্ষীক। সদ্যঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাত সুখ্যাতিৰে উত্তীৰ্ণ হোৱা পাঁচগৰাকী দৰিদ্ৰ পৰিয়ালৰ কৃতি ছাত্ৰ ছাত্ৰীক সম্বৰ্ধনা জনাই এইসকল আৰক্ষীয়ে। চামগুৰি আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া ৰাজীৱ বৰ্মনে সংবাদ মাধ্যমক জানিবলৈ দিয়ে দৰিদ্ৰ ছাত্ৰ ছাত্ৰী কেইগৰাকীক এককালীন অৰ্থ সাহাৰ্য প্ৰদান কৰাৰ কথা। হয়, আমাৰ চামগুৰি থানাৰ অন্তৰ্গত আৰ্থিকভাৱে পিছপৰা কেইগৰাকীমান ছাত্ৰ ছাত্ৰীয়ে অতি উন্নত ফলাফল দেখাইছিলে। তেওঁলোকৰ আৰ্থিক প্ৰত্যাহ্বানৰ মুখামুখি হৈ এটা উন্নত ফলাফল দেখাইছিলে আৰু তেওঁলোকক আমি এটা সম্বৰ্ধনা জনাইছিলোঁ আৰু সামান্য মাননি আগবঢ়াইছোঁ। আমাৰ চামগুৰি থানাৰ ফালৰ পৰা পাঁচজন আছিলে, এজন অনিমেষ দাস, শেৱালী ডেকা, প্ৰণৱ বিশ্বাস, প্ৰিয়ংকা সেন আৰু নৱজ্যোতি ভূঞা। একাংশ স্থানীয় ৰাইজৰ উপস্থিতিত এনেদৰেই শুভেচ্ছা জ্ঞাপন কৰিলে দৰিদ্ৰ পৰিয়ালৰ এই কৃতি ছাত্ৰ ছাত্ৰী কেইগৰাকীক। 24 ঘণ্টাই কৰ্তব্যৰত আৰক্ষীৰ এনে প্ৰশংসনীয় পদক্ষেপক শলাগ ল'লে সকলোৱে। হয়, চামগুৰি আৰক্ষী নিৱেশৰ ভাৰপ্ৰাপ্ত বিষয়া শ্ৰীযুত ৰাজীৱ বৰ্মন দেৱে যি পদক্ষেপ লৈছে, আমাৰ চামগুৰি থানা এলেকাৰ যি দুখীয়া কৃতি ছাত্ৰ ছাত্ৰী, তেওঁলোকক আজি থানালৈ মাতি তেওঁলোকক আগুৱাই যাবৰ কাৰণে উৎসাহ দিবৰ কাৰণে যি ব্যৱস্থা লৈছে, আমি চামগুৰিবাসী হিচাপে আমি নথৈ আনন্দিত হৈছোঁ। আমি দেখা পাইছোঁ পূৰ্বতে তেনেধৰণৰ কাৰ্যসূচী থানাত লোৱা হোৱা নাই। এই পোনপ্ৰথমৰ বাবে শ্ৰীযুত ৰাজীৱ বৰ্মনদেৱে এনেধৰণৰ কাৰ্যসূচী লৈছে আৰু এই ধৰণৰ কাৰ্যসূচীয়ে আমাক চামগুৰিবাসী ৰাইজক উৎসাহিত কৰিছে। তেখেতৰ এই পদক্ষেপে মানে বৰ্তমান যুৱ প্ৰজন্মৰ যি অপৰাধ প্ৰৱণতা, সেই অপৰাধ প্ৰৱণতাৰ পৰা কিছু হ'লেও মানে তেওঁলোকক মানে আঁতৰি থাকিবলৈ বাধ্য কৰাব। গতিকে আমি তেখেতৰ এই মানে যি কাৰ্যসূচী বা তেওঁ যি ব্যৱস্থা কৰিছে, সেই ব্যৱস্থাক আমি নথৈ আনন্দিত হৈ তেখেতক আমি কৃতজ্ঞতা জনাইছোঁ আৰু তেখেতৰ নিচিনা দক্ষ বিষয়া আমি পাই আমি চামগুৰিবাসী উৎসাহিত হৈছোঁ। দৰিদ্ৰ পৰিয়ালৰ এইসকল ছাত্ৰ ছাত্ৰীৰ বাবে প্ৰেৰণা হৈ ৰ'ল এইসকল আৰক্ষী বিষয়া কৰ্মচাৰী। চামগুৰিৰ পৰা নয়নমণি বৰা ৰিপৰ্ট, AWM24 News। হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল ঘোষণা হোৱাৰ বহুদিনেই পাৰ হ'ল, কিন্তু এতিয়াও বহু ছাত্ৰ ছাত্ৰী যেন চিন্তিত হৈ পৰিছে উচ্চ শিক্ষাৰ বাবে। দৰিদ্ৰতাকো নেওচি সাফল্য বুটলি আনিছে ৰাজ্যৰ চুকে কোণে থকা বহু দৰিদ্ৰ পৰিয়ালৰ সন্তানে। এইগৰাকী নগাঁৱৰ চাপানলাৰ শেৱালী ডেকা। হাইস্কুল শিক্ষান্ত পৰীক্ষাত 79% নম্বৰেৰে মুঠ 2টা বিষয়ত লেটাৰ মাৰ্কসহ প্ৰথম বিভাগত উত্তীৰ্ণ হৈছে এই ছাত্ৰীগৰাকী। চাপানলা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হোৱা শেৱালীৰ বাবে এতিয়া উৎফুল্লিত সমগ্ৰ অঞ্চলবাসী, কিন্তু চিন্তিত হৈ পৰিছে শেৱালীৰ পিতৃ মাতৃৰ লগতে আত্মীয় স্বজন। অসুবিধা বহুত হয়, দেউতাই হাল মাৰি থাকে খেতিৰ দিনত, তেতিয়া দেউতাই চাইকেল লৈ যায়, কান্ধত লৈ যায়, আৰু কেতিয়াবা পানীও হয়, বানপানী হোৱাৰ দৰে হয়। ঘৰটো নিজৰ, কিন্তু মাটিখিনি নিজৰ নহয়। সেইখিনি আমি গৰাহনীয়া লাহৰিঘাটত আছিলোঁ আগতে, তাৰপিছত তাৰপৰা মামাহঁতে লৈ আহিলে, সেইখিনি মামাহঁতৰ মাটি এনেকৈ আছোঁ। মোৰ মানে ডক্টৰ হোৱা সপোন আছিল, এতিয়া মা দেউতাই পাৰিব নোৱাৰে পঢ়াবলৈ, কাৰেণ্টৰ ব্যৱস্থা নাই। মা দেউতাই খেতি পথাৰৰ লগতে গৰু ছাগলী বেচে, হাঁহ চৰাই তেনেকৈ বেচি পেলাই উপাৰ্জন কৰি পেলাই আমাক পঢ়াইছিল। যিখিনি লাগে সিমান দিব পৰা নাছিল, হয়তো তেনেকৈ পঢ়িছিলোঁ আৰু 6-7 ঘণ্টাকৈ পঢ়িছিলোঁ। ভিতৰত বহু, কেতিয়া গৰম লাগিলে বাহিৰলৈ যাওঁ, নহয় মানে 2-4টা ষ্টুডেণ্ট তেনেকৈ পঢ়াওঁ। শেৱালী ডেকা তেনেকৈ আৰ্থিক দিনাৱস্থাৰ কথা মই গম পাইছিলোঁ, গম পাই সেইটো কাৰণে পোনপ্ৰথমে মই তেওঁক মাতি লৈ গৈছিলোঁ আৰু যিমান পাৰো মই ব্যক্তিগতভাৱে তেওঁক সহায় কৰিছিলোঁ, বা ৰেফাৰেঞ্চ বুকেই হওক বা গাইড বুকেই হওক, তেনেকুৱা ধৰণৰ দিয়ে আৰু তেওঁ যিখিনি লাগতিয়াল বস্তু সকলো মই যোগাৰ কৰি দিছিলোঁ।
খুব ভাল লাগিছে আৰু যিমান আশা কৰিছিলোঁ সেইটো নহ'ল যদিও তাই যিখিনি চাকিৰ পোহত পঢ়িবা ইমান কষ্ট কৰি তাই এইটো ৰিজাল্ট কৰিছে সেইটো কাৰণে মই খুব সুখী হয়। মই এনেই ব্যক্তিগতভাৱে তেওঁক পঢ়াই থাকিলে মই তেওঁক সোধোঁ তেনেকৈ তেওঁ ধৰক বিজ্ঞান শাখাতে পঢ়াৰ কথা কয় খুব মানে বিজ্ঞান শাখাৰ প্ৰতি এটা ৰাপ আছে ভৱিষ্যতে হয়তো চিকিৎসক হোৱাৰ এজন সপোন দেখিছে সেই হয়তো চাগে তেওঁ ছায়েন্সত পঢ়াৰ কথা ভাবিছে। বৰলুইতৰ বুকুত দিহহাৰা হোৱা শেৱালীৰ পৰিয়ালটো লাহৰিঘাটৰ পৰা আহি সম্প্ৰতি চাপানলতেই সাজি লৈছিল এটি ঘৰ। পথাৰৰ মাজত উৰুখা প্ৰজাতিয়ে যেন এতিয়া অঞ্চলবাসীৰ বাবে সাফল্যৰ অন্য পৰিচয়। দৰিদ্ৰতাক নেওচি জীৱনৰ শিক্ষাৰ প্ৰথমখন দেউনা পাৰ হ'ল যদিও উচ্চ শিক্ষাৰ বাবে এতিয়া থমকি ৰ'ব লগা হৈছে এইগৰাকী ছাত্ৰীয়ে। ভৱিষ্যতে এগৰাকী ডাক্তৰ হোৱাৰ সপোন দেখা এই ছাত্ৰীগৰাকীৰ কাষত থিয় হ'বনে চৰকাৰ তথা দল সংগঠন, সেয়াহে হ'ব সম্প্ৰতি লক্ষণীয়। সামগ্ৰীৰ পৰা নয়নমণি বৰা ৰিপৰ্ট AWN24 নিউজ। সংখ্যালঘু ছাত্ৰ ছাত্ৰীৰ জলপানীৰ নামত কোটিটকীয়া কেলেংকাৰীৰ বিস্ফোৰক অভিযোগ সংবাদ মাধ্যমত। সংখ্যালঘু ছাত্ৰ ছাত্ৰীৰ জলপানীৰ নামত চলিছে ব্যাপক লুণ্ঠন ৰাজ। প্ৰতি বছৰে কোটি কোটিটকীয়া পেকেজ আবণ্টন হয় সংখ্যালঘু উন্নয়ন বোৰ্ডত, কিন্তু এই কোটিটকীয়া পেকেজৰ নামত কেৱল চলিছে ভেকু ভাওনা। সংখ্যালঘু ছাত্ৰ ছাত্ৰীয়ে নাপায় এই পেকেজৰ ধন। ব্যাগুম কেলেংকাৰীৰ তথ্য পোহৰলৈ আহিছে RTIৰ জৰিয়তে। নগাঁও জিলাৰ ডুমডুমীয়াত বালিঘট্ট উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ 2016-17 বৰ্ষৰ সংখ্যালঘু ছাত্ৰ ছাত্ৰীৰ জলপানীৰ নামত অহা প্ৰায় 30 লক্ষাধিক টকাৰ এক বৃহৎ কেলেংকাৰী পোহৰলৈ আহিছে। এই বৃহৎ কেলেংকাৰীত জড়িত থকা অভিযোগ উঠিছে বিদ্যালয়খনৰ কেইবাজনো শিক্ষক, অধ্যক্ষ আৰু একাংশ বেংক তথা গ্ৰাহক সেৱা কেন্দ্ৰৰ স্বত্বাধিকাৰীৰ লগতে সংখ্যালঘু উন্নয়ন বোৰ্ডৰ বহুকেইজন বিষয়া কৰ্মচাৰী। এইখিনিতেই মন কৰিবলগীয়া, অধ্যক্ষ মৃদুল নেওগ আছিল নগাঁও জিলাৰ বিদ্যালয়সমূহৰ পৰিদৰ্শক। খুদ পৰিদৰ্শকগৰাকী অধ্যক্ষ হোৱাৰ স্বত্তেও কেনেকৈ টকা আত্মসাতত নামিল এইসকল বিষয়া কৰ্মচাৰী? উল্লেখ্য যে 2016-17 বিত্তীয় বৰ্ষত বিদ্যালয়খনৰ এজন ছাত্ৰ ছাত্ৰীয়েও কৰা নাছিল সংখ্যালঘু ছাত্ৰ ছাত্ৰীৰ নামত জলপানীৰ বাবে অনলাইন আবেদন। ভুৱা ছাত্ৰ ছাত্ৰী দেখুৱাই গ্ৰাহক সুৰক্ষা কেন্দ্ৰত চলিছে বৃহৎ কেলেংকাৰীৰ ঘটনা। ৱাইজুল ইছলাম নামৰ এইজন ব্যক্তিয়ে তথ্য জনাৰ অধিকাৰৰ ভিত্তিত সমগ্ৰ দুৰ্নীতিৰ তথ্য পোহৰলৈ আনিছে। ইয়াৰ লগতে জিলা উপায়ুক্তক তদন্তৰ বাবে আবেদন দাখিল কৰিলে ৱাইজুল ইছলাম নামৰ এই ব্যক্তিজনে। যোৱা কেইবাবছৰ ধৰি সংখ্যালঘু উন্নয়নৰ নামত সংখ্যালঘু বোৰ্ডে সংখ্যালঘু ছাত্ৰ ছাত্ৰী জলপানীৰ নামত হাজাৰ হাজাৰ কোটি টকা ছাত্ৰ ছাত্ৰীক দিয়ে যদিও আমি পৰস্পৰে গম পাইছিলোঁ পইচাখিনি ছাত্ৰ ছাত্ৰীয়ে প্ৰকৃততে নাপায়। সেই হিচাপে যোৱা 26/3/2018 তাৰিখে সংখ্যালঘু বোৰ্ডত এখন RTI কৰিছিলোঁ। RTI ৰিপ্লাইত যিখিনি স্কুলৰ আমি তালিকা পাইছোঁ, তালিকাত থকা ছাত্ৰ ছাত্ৰীৰ লগত আমি যোগাযোগ কৰি গম পাইছোঁ যে একোখন স্কুলত ছাত্ৰ আছে ধৰক 50 জন, স্কলাৰশ্বিপ হৈছে প্ৰায় 100-150, তেনেকেই নামে বেনামে ভুৱা একাউণ্ট খুলি কিছুমান প্ৰধান শিক্ষকে ছাত্ৰ ছাত্ৰীৰ নামত অহা পইচাখিনি ব্যাপকভাৱে আত্মসাত কৰিছে। আমি নিশ্চিত হ'ব পাৰিছোঁ সংখ্যালঘু বোৰ্ডৰ একাংশ বিষয়া তথা আমাৰ কিছুমান দুৰ্নীতি পৰায়ণ প্ৰধান শিক্ষকৰ সহযোগত ছাত্ৰ ছাত্ৰীৰ নামত অহা পইচাখিনি আত্মসাত হৈ আহিছে। আৰু আপোনাৰ নগাঁও জিলাত বিশেষকৈ নগাঁও মৰিগাঁও জিলাত খুব যথেষ্ট পৰিমাণে মাইনৰিটি স্কলাৰশ্বিপৰ পইচা আত্মসাত হৈছে। দেখা যায় যে ডুমডুমীয়া যি বালিক্ষেত্ৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়, বিদ্যালয়খনৰ যিহেতুকে প্ৰিন্সিপালৰ দায়িত্বত আছে ডিষ্ট্ৰিক্ট বিষয়াগৰাকী, গতিকে তেনে ক্ষেত্ৰত এই বিদ্যালয়খনত কেনেধৰণে সংঘটিত হৈছে ব্যাপক তেনেকৈ? চাওকেতো আচৰিত হ'ব লগা কথা এইটোৱেই যে আমি ভাবিছিলোঁ যে যিখন বিদ্যালয়ত নগাঁও জিলাৰ স্কুল পৰিদৰ্শক বিষয়া মহোদয়
প্রিন্সিপাল চার্জত আছে। আমি সপোনতো ভাবা নাছিলো যে এইখন বিদ্যালয়ত ইমান ডাঙৰ কেলেংকাৰী হ'ব। ইতিমধ্যে আমাৰ হাতত পৰা তথ্য অনুসৰি 320 জন ছাত্ৰ ছাত্ৰীয়ে পইচা তেওঁলোকে পোৱা বুলি দেখুৱাইছে। তাত আমি ছাত্ৰ ছাত্ৰীৰ লগত যোগাযোগ কৰি গম পাইছোঁ ছাত্ৰ ছাত্ৰী স্কুলৰ অৰিজিনেল ছাত্ৰ ছাত্ৰী নহয় তেওঁলোক, মাত্ৰ খুব বেছিতকৈ বেছি 20 জনমান ছাত্ৰ ছাত্ৰীয়ে স্কুলৰ, বাকীখিনি ছাত্ৰ ছাত্ৰীৰ বানে নামে বেনামে কিছুমান CSPৰ লগত তেওঁলোকে গোপন বুজাবুজি কৰি ভুৱা একাউণ্ট খুলি আৰু এই পইচাখিনি আত্মসাত কৰিছে। আমি অৱগত হৈছোঁ যে এই ছাত্ৰ ছাত্ৰীৰ জলপানীৰ নামত অহা পইচাটো ভুৱা একাউণ্ট আৰু ভুৱা ছাত্ৰৰ জৰিয়তে গোটেইখিনি টকা এই 2-3 জন শিক্ষক জিলা বিষয়াৰ লগত লগ লাগি গোটেইখিনি টকা তেওঁলোকে আত্মসাত কৰিছে বুলি আমি অনুমান কৰিছোঁ। সংখ্যালঘু ছাত্ৰ ছাত্ৰীৰ নামত হোৱা কেলেংকাৰী এয়া কেৱল উদাহৰণহে মাথো। এনে বহু দুর্নীতির তথ্য পোহরলৈ আহিব পরবর্তী প্রতিবেদনত। ধিঙৰ পৰা সুষমা খাতুন, রিপোর্ট AWN 24 নিউজ।